स्वागत करते हैं आप लोगों का अपना चैनल मुकुल चौधरी फाइनली आज এটা নতুন গানৰ শুটিংত গৈ আছো এতিয়া এফালে পুৰা বেক চেক গাড়ীত বান্ধি আছো আমাৰ বেক চেক বান্ধি আছে পুৰা গাড়ীত পুৰা কাপোৰ লৈ লৈছো আৰু গানটো ক'ত শুটিং কৰি ফটাউনৰ সাইডত শুটিং কৰিব গৈ আছো অসমীয়া গান বহুত ধুনীয়া গান হয় আৰু এইখন মই দেখিছো ঘৰটোৰ কাম চলি আছে কমপ্লিট হোৱাই নাই কাম বনাই কেনেকুৱা বা বনাই আমাৰ মিস্ত্ৰী দাদাই কেনেকুৱা ঘৰ মানে হাই ফাই হ'ব ঘৰবোৰ ডিজাইন কৰিছোঁ আপোনালোকে দেখিব মই কমপ্লিট হোৱাৰ পিছত মই পূৰা দেখুৱাই দিম আৰু গতিকে বেছি পূৰা আহক ফিল্ড আৰম্ভ কৰোঁ ফাইনেলি মই লোকেশ্যন আহি পাই গ'লোঁ এতিয়া অনন্ত আছে আমাৰ চিনেমেটিক পূজা কৰি আছে ভাল ডাইৰেকশ্যনো কৰে প্লাছ ভাল চিনেমেটিক ফটোগ্ৰাফাৰ হয় ফটোগ্ৰাফী কৰে চাগে ন ফটোগ্ৰাফী কৰে ভাল ৱেডিং কৰে এতিয়া পূজা চূজা কৰি শ্বুটিঙত ওলাই যাম আৰু গানটো আৰু এজন ওচৰত দেখুৱাই আছোঁ আমাৰ গানটো যোনে দেখি মই গানটো কৈছোঁ মই ছিংগাৰ চিনাকি কৰাইছোঁ মই যিটো গানত আজি মানে অভিনয় কৰিব আহিছোঁ এইটো গান সুবৰ্ণ কৰিছে বহুত ধুনীয়া গান হৈছে একদম বহুত ধুনীয়া সুবৰ্ণ লিখিছে ধুনীয়া এক্টিং কৰে একদম সুবৰ্ণ এতিয়া বৰ্তমান পূজা কৰি আমি ওলাই যাম শ্বুটিঙৰ কাৰণে আঁকোৱালি ল'ব গাইজ একচেপ্ট কৰিব ধুনীয়াকৈ প্ৰথম গান সুবৰ্ণ প্ৰথম গান ৰিয়েলি বহুত ধুনীয়া হৈছে গানটো শুনি কিনে মই মানে কালি মোক ক'লে যেতিয়া মই নিজে মৰ্ণিং আহিলোঁ শ্বুটিঙৰ কাৰণে একদিনত আহিলোঁ এতিয়া পূজা কৰিম কিন্তু এইবাৰো ভালকে হোৱা কৰি ল ধুনীয়াকৈ গানৰ প্লেনিংটো কৰিব লাগে ইয়াৰ পৰাই কৰি দিওঁ আৰু তোমাৰ ভগৱান দূৰতে থাকে দূৰতে চিগনেল পাব কিয় ভগৱান যোৱা তোমালোকে ভগৱানে নিজে জেগাত খুলি যাওঁ নেকি কৰিলোঁ এতিয়া ওলাই যাওঁ মোৰ নাম হৈছে মানস প্ৰিয়ম ই ফাৰ্ষ্ট কৰি মিউজিক টিউন চিউন বনাই পুৰা কেতিয়াবা কোনোবা বনাই ন মানসক কণ্টেক্ট কৰিব পাৰে মই মানসৰ নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম বহুত ধুনীয়া ধুনীয়া মিউজিক বনাই মানসে বহুত সৰু ল'ৰা হয় কিন্তু বহুত ধুনীয়া কাম কৰি আছে একচুৱেলি কি মানুহ কাম কৰিছোঁ আৰু যিমানখিনি পাৰোঁ কিছুমান মানে বস্তু কি মানুহ কাম কৰি মানে মানুহে গম নাপায় মানে সিহঁতক মানে যিটো আমি ওলাই দিব লাগে সেইটো আমাৰ কাম হয় একচুৱেলি সেইটো মানসেও বহুত ধুনীয়া কাম কৰে কেতিয়াবা মিউজিক টিউন চিউন লাগিলে ক'ব পাৰে মানুহক ভাল মিউজিক কম্প'জ কৰে আৰু মই লিৰিক্সো লিখোঁ মানে লিৰিক্সৰ ফালে গান এটাও মানে হেৰি কৰিছে মই চালোঁ আজি বহুত ধুনীয়া ঠিক আছে আৰু আমি নতুন গান এটাৰ প্লেন কৰিছোঁ সুবৰ্ণদাই গাব বাকী মিউজিক টিউন লিৰিক্স চবখিনি ময়ে কৰিম বাকী এই গানটোৰ পিছত এই গানটো কৰিম আৰু সকলোৱে চাব শুনিব আহিব এইটো মানে গান নতুন বহুত জলদি আহিব সুবৰ্ণৰ বাৰ্থডে দিনা ৰিলিজ হ'ব 31 জানুৱাৰী জন্মদিন আহি আছে গাইজ সুবৰ্ণৰ বাৰ্থডে থাকিব গোটেইকেইটা আমি থাকিম দিনটো আৰু আমাৰ এইফালে আৰ্টিষ্ট আছে আৰু মেকআপ আৰ্টিষ্ট আছে কি নাম মেকআপ আৰ্টিষ্ট বহুত ধুনীয়া মেকআপ কৰে বেলেগ গান থাকে একচুৱেলি আমি শ্বুটিং এটা শ্বট হৈ গ'ল এতিয়া মানুহে বহুত ধুনীয়া গান গায় সি এটা গান লিখি আছে অকণমান গাড়ী শুনাব আহিছে মানস গানটো এনেকুৱা নহয় দুহরি চিরঞ্জন উঠতে গুনগুন দুহরি চিরঞ্জন উঠতে গুনগুন মুদং মনত বলিছে বলিয়া ফাগুন চিনাকি বাহিৰ খুদে তোমাকে দিগিয়াই মাতে আহিবানে হৰতৰ গধূলি বহুত ধুনীয়া হৈছে দেই ৰিয়েলি আৰু গানটো নতুনকৈ লিখিছে ই অহা নাই আহিব বহুত জলদি আহিব হা কেতিয়া আহিব মানুষ চাওঁ বহুত ধুনীয়া গান গায় হা চাউণ্ড নিজে মিক্সিং কৰে সি গোটেইখিনি সি নিজে কৰে সি গোটেইখিনি চেষ্টা কৰি আছোঁ আৰু যিমানখিনি পায় আগুৱাই যাওক উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ মানসলৈ থেংক ইউ য'ত আহিছোঁ কি ধুনীয়া ভিউ হয় গাছ পুৰা পামৰ কি কোৱা মজা একদম কি ধুনীয়া ভিউ আছে পিছফালে একদম বহুত ধুনীয়া ভিউ হয় ইয়াতে একদম পুৰা নেচাৰেল হয় একদম এতিয়া আমাৰ ইয়াত শ্বুট হ'ব যাব লাগা Nga, marisip
লেভেল নাই মই ডাবল 0 এতিয়া ফটো উঠিব গৈ আছোঁ এতিয়া পুৰা ফটো উঠিব গৈছোঁ বহুত ধুনীয়া হয় পৰিৱেশটো মোটামুটি শ্বুট বহুতখিনি হৈ গ'ল আৰু অলপ বাকী আছে বহুত ধুনীয়া ভিউ হয় লাইট পূৰা আছে আৰু ইয়াত পূৰা মানে মোৰ গা ধুব ওলাইছে যোৱাৰ আগত একবাৰ গাটো ধুই যাম বুলি ভাবিছোঁ চাওঁ কি হয় আৰু চোৱা ভিউ বহুত ধুনীয়া গান মই কৈছিলোঁ ন বহুত ধুনীয়া গান হয় বহুত ধুনীয়া শ্বুটিং বহুত ধুনীয়া শ্বট পাই আছোঁ তোমাৰ কি কোৱা তুমি একদম পাৰফেক্ট হা কেনেকুৱা পাইছা শ্বট আৰু লোকে হেৰিয়ে একদম পুৰা হেণ্ডসাম আৰু হেণ্ডচাম ন এটা স্কেলত গেছি পুৰা মিউজিকৰ নিচিনাকৈ হা এটা স্কিলত ন পুৰা আপোনালোকে আকৌ দিব বুলি আশা কৰিছোঁ একদম মই দি দিম লিংক চিংক পূৰা দি দিম মই ইনষ্টাগ্ৰামৰ ষ্টৰিত লগাই দিম আৰু ধুনীয়া কাম কৰিছে মুকুলে ধুনীয়া কাম কৰিছে গাইছোঁ চ' বহুত ধুনীয়া গাইছে গানটো একচুৱেলি দিয়ে দিম মই আৰু এবাৰ কৈছোঁ বহুত ধুনীয়া হয় গানটো প্ৰথম গাইছোঁ গাইছ চ' ভুলভ্ৰান্তি হ'লে ক্ষমা কৰি দিব ঠিক আছে আৰু লোকেশ্যনো বহুত ধুনীয়া হয় আমি আছোঁ এইটো এইখিনি কি কৈ আছিল এইটো গ্ৰাছলেণ্ড গ্ৰাছলেণ্ড বুলি কয় এইখিনি গ্ৰাছলেণ্ড বগামাটি ফালে গ্ৰাছলেণ্ড চাবা তলত গৈ আছোঁ চাবা দে পৰিবা দুটামান ফটো উঠি লওঁ মানসে বহুত ধুনীয়া ফটো উঠায় হা মানসে ফটো উঠাই দিব এতিয়া মোক অলৰাউণ্ডাৰ হয় ছিংগাৰ কম্প'জাৰ তাৰপিছত আৰু ফটোগ্ৰাফাৰ অলৰাউণ্ডাৰ बर्बाद हो गया पूरा बर्बाद पूरा बर्बाद बहुत মই হৈছে শ্বুটিং কমপ্লিট হৈ গ'ল মই বোলে গাড়ীখন অকণমান ধুই দিওঁ ইয়াতে এনে জাষ্ট পানীত নমাই দিওঁ মোৰ পূৰা গাড়ীখন সোমাই গ'ল কিবাকৈ উঠাইছোঁ আৰু বহুত মানে একচুৱেলি দেখা নাপাওঁ পাথৰ বুলি ভাবিছিলোঁ পূৰা চেইন গেবেল যিটো বালি আৰু শিল মিক্স থাকে ন সেই গাড়ীখন পূৰা সোমাই গৈছিল পূৰা মানে কিবাকৈ ওলাই ল'লোঁ আৰু ইয়াতে ইয়াৰ পৰা যাব লাগে আৰু ৰাতিও হৈ গৈছে হাতী নহ'লে দেৰি হ'লে হাতী ওলাই বুলি কৈছে ইয়াতে বহুত জল্দি আহি আছে আপোনালোকক মই লিংক ইনষ্টাগ্ৰামত মই ডিছক্ৰিপশ্যন দি দিম আৰু আজি ভিডিঅ' ইমানটা সময় আপোনাৰ মোৰ ভিডিঅ' ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বাই